আৰু এইখন ৰখৰাজ চিনি পাইছে চাগে যিসকল শিৱসাগৰ মানুহ তেওঁলোকে চিনি পাবই আৰু ইয়াত আমি চলে ভতুৰে খাম এতিয়া বহুত মানুহ হয় আৰু বহুত আগৰ পৰাই বনায় ফেমাছ হয় ইয়াত দেখিছে চিট পাবলৈ নাই ইয়াত আমি ফেমাছ চলে ভতুৰে খাবলৈ ৰখৰাজত যিসকল শিৱসাগৰৰ হয় তেওঁলোকে নিশ্চয় খাই পাইছে আৰু যদি খাই নাই পোৱা তেনেহ'লে খাই চাব বহুত ভাল লাগে খাই এতিয়া আমি খাই বৈ আহিলোঁ তাত মই বেছি ভিডিঅ' কৰি নাথাকিলোঁ কাৰণ মানুহৰ আকৌ লাজ লাগে কৈ থাকিবলৈ তাতে খাই আছোঁ আৰু কি কৰিম লাজ লাগে ইউটিউবাৰ নতুন ইউটিউবাৰ সেইটো কাৰণে নতুন ইউটিউবাৰ আকৌ সেইটো কাৰণে খাই খাই কিন্তু দেখা দেখিম আপোনালোকক আকৌ মোৰ পেটো বেয়া হ'ব আপোনালোকক খাই খাই দেখা দেখিলে কিন্তু ভাল লাগিলে খাই ভালটো লাগে বাৰু আৰু কিন্তু আপোনালোকক আগত কৈ দিছোঁ ভাল লাগিলে আৰু এতিয়া আমি ক'লৈ যাম যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে বেল আইকনটো দবাই দিব যাতে মই নতুনকৈ ভিডিঅ' দিলে আপোনালোকে ন'টিফিকেশ্যন পাই থাকে ভিডিঅ'টো মই ইমানতে শেষ কৰিছোঁ বাই বাই